মৰমৰ HSLC পৰীক্ষাৰ্থীসকল তোমালোকৰ 14 তাৰিখে যেহেতু প্ৰথম পৰীক্ষা অসমীয়া বিষয়টো আছে সেইবাবে তোমালোকৰ নিশ্চয় টেনচন লাগি আছে সেই টেনচন দূৰ হৈ গল বুলি তোমালোকে ধৰি লোৱা মই শেষ মিনিটৰ প্ৰস্তুতি হিচাপে এখন মক পেপাৰ লৈ আহিছো যিখন মই তোমালোকৰ এছেবৰ যি ব্লুপ্ৰিন্ট আছে সেই ব্লুপ্ৰিন্ট ফলো কৰি পিনে প্ৰস্তুত কৰিছো এই পেপাৰখনে তোমালোকক মিনিমাম 60+ নম্বৰ পোৱাত নিশ্চিতভাৱে সহায় কৰিব পেপাৰখন তোমালোকে মন দি চাবা মই পেপাৰখন তোমালোকৰ HSLC ফাইনেল পৰীক্ষাৰ পেপাৰৰ দৰে প্ৰস্তুত কৰি উলিয়াইছো যদিও এইখন এখন মক পেপাৰ হয় ইয়াত প্ৰথমতে তোমালোকৰ যি গ্ৰুপ এ ক বিভাগৰ প্ৰথমটো প্ৰশ্ন অতি চমু উত্তৰ দিয়া প্ৰথম প্ৰশ্নটো হৈছে কোনটো যুগক ভাৰতীয় সংস্কৃতিৰ বিস্তাৰ যুগ বুলিব পাৰি আৰু এই যিটো প্ৰশ্ন এই প্ৰশ্নটো তোমালোকৰ দিছে ভাৰতীয় সংস্কৃতি নামৰ পাঠটিৰ পৰা আৰু ইয়াৰ যিটো উত্তৰ হ'ব সেইটো হ'ব বৌদ্ধ ধৰ্মৰ প্ৰচাৰ যুগক ভাৰতীয় সংস্কৃতিৰ বিস্তাৰ যুগ বুলি কোৱা হয় তাৰ পিছৰ প্ৰশ্নটো মাধৱদেৱৰ নামঘোষাত মুঠ কিমানটা ঘোষা আছে আৰু ইয়াৰ উত্তৰটো হৈছে 1000টা ঘোষা আছে যাৰ বাবে তাক কি বুলি কোৱা হয় হেজাৰী ঘোষা বুলি কোৱা হয় তাৰ পিছত 2 নম্বৰ কুৱেশ্যন চমু উত্তৰ লিখা মাধৱদেৱৰ দুখন অংকীয়া নাটৰ নাম লিখা আৰু ইয়াৰ উত্তৰটো হ'ব অৰ্জুন ভঞ্জন আৰু দধি মথন ইয়াৰ এইটো উত্তৰ তাৰ পিছৰ প্ৰশ্নটোলৈ চাওঁ মই অসমীয়া কবিতাটোত উল্লেখ থকা অসমৰ দুটা ঐতিহাসিক সম্পদৰ নাম লিখা আৰু ইয়াৰ যিটো উত্তৰ সেইটো হ'ব ৰংঘৰ আৰু কাৰেংঘৰ তাৰ পিছৰ প্ৰশ্নটো সুৰ বস্তুৰ ওপৰত লোকসংগীতৰ প্ৰভাৱ বুলিলে কি বুজা ইয়াৰ উত্তৰটো হ'ব উত্তৰ ভাৰতীয় সংগীতৰ গাম্ভীৰ্যৰ সৈতে লোকসংগীতৰ উৰণীয়া ভাৱৰ সংযোগক সুৰ বস্তুৰ ওপৰত লোকসংগীতৰ প্ৰভাৱ বুলি কোৱা হয় তোমালোকে এনেকৈ উত্তৰটো লিখিব লাগিব তাৰ পিছত তোমালোকৰ 4 মাৰ্কছৰ এটা কুৱেশ্যন তলৰ যিকোনো এটা কৰিব লাগে তোমালোকে ভাৰতীয় সংস্কৃতি এটা বিৰাট সমন্বয়ৰ বস্তু পাঠৰ আলমত তাৎপৰ্য ব্যাখ্যা কৰা এটো যেহেতু এটা লং কুৱেশ্যন তোমালোকে কিতাপত নিশ্চয় পাইছা ভাৰতীয় সংস্কৃতি পাঠটিত তোমালোকে এই প্ৰশ্নৰ উত্তৰটো চাই লবা ইয়াত তোমালোকে লিখিবা যে ভাৰতীয় সংস্কৃতি আৰ্য অনাৰ্য মংগোলীয় দ্ৰাৱীয় বিভিন্ন গোষ্ঠীৰ মিলনৰ থল গ্ৰীক শক হুন আদি জাতিসমূহ ভাৰতলৈ আহি ভাষা ধৰ্ম সাহিত্য শিল্পকলাৰ সৈতে বিলীন হৈ এক বিৰাট সমন্বয় গঢ়ি তুলিছে এনেকৈ তোমালোকে কথাখিনি সজাই পৰাই লিখিবা তাৰ পিছত 4 নম্বৰ প্ৰশ্নটো আছে অতি চমু উত্তৰ লিখা কুঁৱলীৰ বাবে আটাইতকৈ হেপাহৰ বাৰ্তাটো কি আছিল আৰু ইয়াৰ উত্তৰটো হ'ব কুঁৱলীৰ আটাইতকৈ হেপাহৰ বাৰ্তাটো আছিল তাই কম্পিউটাৰত ইন্টাৰনেট সংযোগ কৰি দিয়া হ'ব এই বাৰ্তাটো তাৰ বাবে এটা হেপাহৰ বাৰ্তা আছিল তাৰ পিছৰ প্ৰশ্নটো আজান ফকীৰৰ আচল নাম কি আছিল ইয়াৰ উত্তৰটো হ'ব আজান ফকীৰৰ আচল নাম আছিল হযৰত শাহ মিলন হ'ব তাৰ পিছত 5 নম্বৰ কুৱেশ্যন আটাইৰে মুখবোৰ শুকাই টেমিজেন হৈছে কাৰ কি কাৰণত মুখবোৰ শুকাই টেমিজেন হৈছে এইটো এটা পাঠৰ ভিতৰুৱা প্ৰশ্ন তোমালোকৰ বাবে সন্নিবিষ্ট কৰা হৈছে আৰু ইয়াৰ যিটো উত্তৰ সেই উত্তৰটো হ'ব এই যিটো পৰিৱেশ এই সিচুৱেশ্যন আহিছিল কেতিয়া ৰেলগাড়ীৰ যাত্ৰীসকলৰ যেতিয়া ডকাইতে লুটপাট চলাইছিলে যেতিয়া অৰুণিমা সিনহাৰ লগত যেতিয়া দুৰ্ঘটনাটো ঘটিছিলে ডকাইতে লুটপাট চলাইছিলে ফলত যাত্ৰীসকল কি হৈছিলে ভয়ত স্তম্ভিত হৈ পৰিছিলে এনেকৈ কথাখিনি লিখিবা আৰু তাৰ পিছৰ প্ৰশ্নটো কি আছে চোৱা একোগৰাকী ব্যক্তিয়ে নিজৰ প্ৰতিভাৰে জাতীয় জীৱনত জিলিকি উঠি আন সহস্ৰজনৰ বাবে আশা আৰু প্ৰেৰণাৰ বতৰা কঢ়িয়াই আনে কথাষাৰৰ যুক্তিযুক্ততা অৰুণিমা সিনহাৰ জীৱনৰ আধাৰত বুজাই লিখা এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো তোমালোকৰ অৰুণিমা সিনহা পাঠটিৰ আধাৰত দিয়া হৈছে তোমালোকে এইটো কৰিবা এইটো চাবা তাৰ পিছৰ প্ৰশ্ন অতি চমু উত্তৰ লিখা অৰুণিমা সিনহাই মাউণ্ট এভাৰেষ্টত কিমান সময় কটাইছিল আৰু ইয়াৰ উত্তৰটো হ'ব প্ৰায় 1.5 ঘণ্টা সময় কটাইছিল পিছৰ প্ৰশ্ন ইৰানীসকলে নৱবৰ্ষক কি বোলে ইয়াৰ উত্তৰটো হ'ব ইৰানীসকলে নৱবৰ্ষক নৌৰোজ বুলি কয় 8 নম্বৰ প্ৰশ্ন 2 মাৰ্কছৰ ইমানখিনিলৈ আহি উভতি যোৱাৰ প্ৰশ্ন নুঠে যি হয় দেখা যাব কথাষাৰ কোনে কাক কৈছিল এটা পাঠৰ এটা কোটেশন উঠাই দিয়া হৈছে তাৰ পিছত প্ৰশ্নটো কৰা হৈছে আৰু ইয়াৰ যিটো উত্তৰ হ'ব সেইটো হৈছিল অৰুণিমা সিনহাই কৈছিলে কাক কৈছিল তেওঁৰ লগত যিজন শেৰপা গৈছিলে সেই শেৰপাজনক কৈছিল তাৰ পিছত 10 নম্বৰ তাৰ পিছত কি আছে 9 নম্বৰ কুৱেশ্যন
ইণ্টাৰনেটৰ তিতামিঠা পাঠটিৰ আধাৰত কম্পিউটাৰৰ ভাইৰাছৰ ক্ৰিয়াকলাপৰ বিষয় লিখা। ইয়াত তোমালোকে ক্ৰিয়াকলাপ আৰু কাৰ্যকলাপ দুইটা অলপ একেই, তোমালোকে সেইখিনি লিখি দিলে হ'ব যে কম্পিউটাৰৰ আধাৰত ভাইৰাছে কেনেকুৱা কাৰ্য কৰে, কেনেকৈ এটা সুস্থ কম্পিউটাৰ প্ৰগ্ৰেমৰ ফাইলত সোমাই পিনে সি গোটেই প্ৰগ্ৰেমটো ধ্বংস কৰি দিয়ে, সেই কথাখিনি তোমালোকে পাঠত নিশ্চয় পাইছা, সেইখিনি তোমালোকে ধুনীয়াকৈ সজাই পৰাই লিখি দিবা। তাৰপিছত যিকোনো এটা কৰিব লাগে, তাৰ পিছৰটো তোমালোকে চাই ল'বা, যোনটো পাৰা সেইটো কৰি সেইটোৱে মই অপশ্যনেল হিচাপে দি দিছোঁ। 10 নম্বৰ অতি চমু উত্তৰ লিখা। মুখপাশ মানে কি? ইয়াৰ উত্তৰ হ'ব মায়ামোহৰ বান্ধোন। জিকিৰ শব্দটো কি শব্দৰ পৰা ওলাইছে? আৰবী শব্দ জিকৰ পৰা ওলাইছে। ইয়াৰ পিছত 11 নম্বৰ প্ৰশ্ন, বৰগীতৰ দুটা লক্ষণ উল্লেখ লগা। এই দুটা প্ৰশ্ন বাৰেপতি আহি থাকে আৰু তোমালোকৰ আহেই, গতিকে এইটো নিশ্চিতভাৱে চাবা। বৰগীতৰ দুটা লক্ষণ হৈছে বৰগীতসমূহ হৈছে ৰাগ তালযুক্ত, বৰগীতৰ ভাষা হৈছে বৰ্যাৱলী। এই দুটা লিখিলে হৈ যাব তোমালোকৰ। তাৰপিছতো জিকিৰসমূহত ইছলাম ধৰ্মৰ কি কি কথা প্ৰকাশ কৰা হৈছে? এইটো যিহেতু 2 নম্বৰীয়া কুৱেশ্যন, তোমালোকে তাত লিখিব লাগিব জিকিৰসমূহত ইছলাম ধৰ্মৰ মূল ভাৱাদৰ্শ, কলিমাৰ মহত্ব, ইহকাল আৰু পৰকালৰ কৰণীয় কৰ্তব্য, মানৱ জীৱনৰ ক্ষণস্থায়িত্ব, ব্যৱহাৰিক জীৱনৰ নানা উপাদেয় কথা ইত্যাদি প্ৰকাশ কৰা হৈছে। এনেকৈ তোমালোকে উত্তৰটো লিখিব লাগিব। ইয়াৰ পিছত 12 নম্বৰ কুৱেশ্যন তোমালোকক এনেকৈ ব্যাখ্যা কৰিবলৈ দিব। ইয়াত দিছে যে তলৰ কবিতা ফাঁকিৰ অন্তৰ্নিহিত ভাৱটি বিশ্লেষণ কৰা। মক্কাৰ দুৱাৰত চাহাব জীৱই মাৰে তালি, যেনে হালে হলৰ লগত দৰিকাৰ টপালি। আৰু এইটো তোমালোকে চাই থবা। তাৰ পিছৰ প্ৰশ্নটো, অসমীয়া সাহিত্যৰ গদ্য সম্ৰাট বুলি কাক জনা যায়? আমি জানো যে আমাৰ অসমীয়া সাহিত্যৰ গদ্য সম্ৰাট বুলি কাক জনা যায়? ভট্টদেৱক জনা যায়। যিহেতু আমি বিখ্যাত যুগ পাঠটিত আমি ইয়াৰ বিষয়ে পাইছোঁ, ভট্টদেৱৰ বিষয়ে। তাৰপিছত 14 নম্বৰ কুৱেশ্যন, প্ৰশস্তি কবিতাটোত প্ৰকৃতিৰ মাজত কিদৰে ঈশ্বৰৰ সাধনা লুকাই আছে বৰ্ণনা কৰা। ইয়াত তোমালোকে প্ৰশস্তি কবিতাটোৰ আধাৰত এইকেইটা প্ৰশ্ন দিয়া হৈছে, এইকেইটা তোমালোকে চাবা। তাৰপিছতো দিয়া আছে অসমত যুদ্ধ কৰিবলৈ অহা মোগলসকলে অসমৰ ৰূপ কেনেধৰণে বৰ্ণনা কৰিছে। এইটো মই অসমীয়া পাঠৰ পৰা দিয়া হৈছে, সেইটো তোমালোকে চাবা, ইম্পৰ্টেণ্ট। 15 নম্বৰ কবিতা ফাঁকিৰ অন্তৰ্নিহিত ভাৱটি বিশ্লেষণ কৰা। মন্দিৰৰ উপেক্ষিত ৰবাব ফুলেও দিছে যাচি প্ৰেম পৰিমল। এইটো তোমালোকৰ প্ৰশস্তি কবিতাৰ পৰা তুলি দিয়া হৈছে, এই প্ৰশ্নটো ইম্পৰ্টেণ্ট, এইটো চাবা। তাৰপিছত আমি আহোঁ ব্যাকৰণৰ অংশলৈ, কোনকেইটা চাব লাগিব। ব্যাকৰণত কি দিছে চোৱা, ব্যাস বাক্য সহ সমাসৰ নাম লিখা। এইটো প্ৰশ্ন দিয়া হৈছে। ইয়াত তোমালোকে সমাসটো ব্যাস বাক্য ভাঙিব লাগিব আৰু সমাসৰ নামো লিখিব লাগিব। যেনেকৈ ত্ৰিজগতৰ সমাহাৰ কি সমাস, সেইটো লিখিব লাগিব। তাৰপিছত বনভোজ, গম পাইছানে? এইকেইটা তোমালোকে চাবা। তাৰপিছত সন্ধি ভাঙা মই দিছোঁ, যদ্যপি পৰীক্ষা, এইখিনি চাবা। তাৰপিছত বাক্য পৰিৱৰ্তন কৰা, তেওঁ আহিল আৰু মই গ'লো, এইখিনি চাবা। নত্ববৃদ্ধি সত্ববৃদ্ধিৰ কাৰণ লিখা, পৰিণাম। তাৰপিছত বিপৰীত শব্দ লিখা, আনন্দ। তাৰপিছত কি দিয়া হ'ব, আনন্দ হ'লে বিখ্যাত হ'ব, স্থাৱৰ হ'লে অস্থাৱৰ হ'ব। তাৰপিছত দিয়া আছে এটা শব্দত প্ৰকাশ কৰা, যি সকলো জানে, সেইটো কি হ'ব, সৰ্বজ্ঞ হ'ব। সমাৰ্থক শব্দ লিখা। সমাৰ্থক শব্দত কি দিয়া আছে, নতুন হ'লে কি হ'ব, নতুন শব্দৰ সমাৰ্থক শব্দ হ'ব নৱ। তাৰপিছত তনয় শব্দৰ সমাৰ্থক শব্দ হ'ব পুত্ৰ। তাৰপিছত উদ্ধৃতিটোত চিহ্ন বহুৱা, এনেকুৱা প্ৰশ্ন তোমালোকৰ আহিব। শিক্ষকে ক'লে তোমালোকে পঢ়াত মন দিবা, এইটো তোমালোকে চাবা। ক'ত দাঢ়ি বহিব, ক'ত কমা বহিব, ক'ত কি বহিব, এইখিনি তোমালোকে ইয়াত বহাবা। তাৰপিছত তলৰ যিকোনো এটা প্ৰশ্নৰ উত্তৰ লিখা, এইখিনি তোমালোকে চাবা, নিশ্চয় চাই চাগে ভাৱ সম্প্ৰসাৰণ কৰা। ৰাইজৰ নখ জোকাৰিলে নৈ বৈ যায়। আৰু অপশ্যনেল হিচাপে তোমালোকৰ যিকোনো এটা কৰিবলৈ দিব, তাৰ সলনি এখন তোমালোকৰ এপ্লিকেশ্যন থাকিব, এখন আবেদন থাকিব। আবেদন যিহেতু 2 প্ৰকাৰৰ থাকে, ৰাজহুৱা আবেদন আৰু ব্যক্তিগত আবেদন। তোমালোকে ইয়াৰ তোমালোকে 2খন আবেদন চাই থবা, গম পাইছানে? ইয়াত কি দিয়া আছে, তোমাৰ অঞ্চলত বিশুদ্ধ খোৱাপানীৰ অভাৱৰ বিষয়ে জনাই বাতৰি কাকতৰ সম্পাদকলৈ এখন প্ৰতিবেদন লিখা। যিহেতু আবেদনত ষ্টেপ ৱাইজ নাম্বাৰ থাকে, গতিকে তোমালোকে যিমান পাৰা আবেদনখন কৰিবলৈ চেষ্টা কৰিবা। আৰম্ভণিটোত 1 নম্বৰ থাকিব, তাৰপিছত ছেকেণ্ড ষ্টেপটোত 1 নম্বৰ থাকিব, তাৰপিছত বিষয়বস্তুটোত 1 নম্বৰ থাকিব। কিন্তু তোমালোকে আবেদন লিখোঁতে ক'তো নিজৰ নাম ঠিকনা নিলিখিবা, এইটো কথা তোমালোকে মনত ৰাখিবা। তাৰপিছত ৰচনা লিখা, য'ত 8 নম্বৰ আহিব তোমালোকৰ। এইবাৰ তোমালোকে ৰচনাৰ বাবে বিজ্ঞানৰ অৱদান
আৰু মোক কেইখনমান দিবলৈ থাকি গ'ল অসমৰ বানপানী তোমালোকৰ নাহে মই ইয়াত দি পালোঁ তাৰপিছত তোমাৰ প্ৰিয় সাহিত্যিক চাবা আৰু এখন চাবা সামাজিক মাধ্যম এই তিনিখন ৰচনা তোমালোকে পৰীক্ষাৰ বাবে চাই যাবা তাৰপিছত 19 নম্বৰ প্ৰশ্ন যিকোনো দুটা জনগোষ্ঠীৰ উৎসৱ পাৰ্বণৰ বিষয়ে চমুকৈ লিখা বৈচিত্ৰ্যময় অসমৰ প্ৰশ্ন তোমালোকৰ বৈচিত্ৰ্যময় অসম কিতাপখনত আছে আৰু তাৰ যিকোনো তোমালোকৰ যিকোনো জনগোষ্ঠীৰ উৎসৱ পাৰ্বণৰ বিষয়ে তোমালোকে চাই থবা তাৰপিছত তাৰ পৰা যিহেতু 10 নম্বৰ আহে আৰু তোমালোকৰ 6 নম্বৰীয়া কুৱেশ্যন থাকিব তোমালোকে তাত লিখিব লাগিব যে তোমাৰ পাঠ্যপুথিত থকা যিকোনো দুজন মহান ব্যক্তিৰ বিষয়ে চমুটোকা লিখা যিকোনো জনগোষ্ঠীৰ হ'ব পাৰে তোমালোকে সেই ব্যক্তিকেইজনৰ বিষয়েও চাই যাবা তাৰপিছত আহো গ্ৰুপ খ বিভাগলৈ বিভাগ খৰ বিষয়ে প্ৰথম প্ৰশ্নটো হৈছে বিখ্যাত যুগ পাঠটি ক'ৰ পৰা তুলি দিয়া হৈছে আৰু তাৰ উত্তৰটো হ'ব ভট্টদেৱৰ কথাগীতা পুথিখনৰ পৰা তুলি দিয়া হৈছে তাৰপিছত 22 নম্বৰ প্ৰশ্ন কুলক্ষয় দুখক কিয় মহাপাপ বোলা হৈছে এই প্ৰশ্নটো তোমালোকৰ বিখ্যাত যুগ পাঠটিত আছে তোমালোকে হেতু চাই লবা তাৰ পিছৰ প্ৰশ্নটো তক্ষশিলা বিশ্ববিদ্যালয়ৰ বিষয়ে চমুটোকা লিখা এটো 2 মাৰ্কছৰ থাকিব তোমালোকে সেই প্ৰশ্নটো প্ৰাচীন ভাৰতীয় শিক্ষা নামৰ পাঠটিৰ পৰা উদ্ধৃত কৰা হৈছে সেই তোমালোকে উত্তৰটো চাই লবা 23 নম্বৰ প্ৰাচীন ভাৰতৰ কেইখন বিশ্ববিদ্যালয় আছিল আৰু সেইবোৰৰ নাম লিখা এইটো প্ৰাচীন ভাৰতীয় শিক্ষাৰ পৰা দিয়া হৈছে কেইখন আছিল 6খন আছিল তক্ষশিলা ধ্যানকটক নালন্দা উদান্তপুৰী বিক্ৰমশিলা আৰু উজ্জয়িনী এই কেইখন বিশ্ববিদ্যালয় প্ৰাচীন কি আছিল ভাৰতত এই বিশ্ববিদ্যালয় কেইখন আছিল তাত তোমালোকে ধুনীয়াকৈ লিখিব লাগিব 3 মাৰ্কছ পাই যাবা মোস্ট ইম্পৰ্টেন্ট তাৰ পিছত 24 নম্বৰ অতি চমু উত্তৰ লিখা কানাই চাতুৰী পাঠটিৰ কবিজনৰ নাম কি ইয়াৰ উত্তৰ হৈছে শ্ৰীধৰ কন্দলী তাৰ পিছৰ প্ৰশ্ন অম্বিকাগিৰি ৰায়চৌধুৰীয়ে কোনটো জাতীয় শব্দ ব্যৱহাৰ কৰিছিল ইয়াৰ উত্তৰটো হ'ব অম্বিকাগিৰি ৰায়চৌধুৰীয়ে জাতিৰ যাদুদাৰ শব্দ ব্যৱহাৰ কৰিছিল বুজি পাইছানে এই উত্তৰটো এনেকৈ তোমালোকে লিখিব লাগিব যিহেতু 1 মাৰ্কছৰ কুৱেশ্যন তোমালোকে বৰ দীঘলীয়াকে লিখিব নালাগে তাৰ পিছত 2 মাৰ্কছৰ কুৱেশ্যন ধৰ জাৰু ধৰ ভাই কবিতাটোৰ জৰিয়তে কবিয়ে কি নিৰ্দেশ দিছিল সমাজৰ পৰা যি হিংসা ভেদাভেদ আৰু পৰাধীনতা ৰূপী জাবৰ পৰিষ্কাৰ কৰাৰ কি কৈছিল আহ্বান জনাইছিল কবিতাৰ জৰিয়তে আৰু যাৰ বাবে তেওঁ এই আন্দোলনৰ নেতৃত্ব লৈছিল কাৰণে তেওঁ কি হৈছিল জেললৈও যাবলগীয়া হৈছিল আৰু তাৰ পিছত যখুদাৰ কৃষ্ণপ্ৰেমৰ বিষয়ে চমু বৰ্ণনা দিয়া এই প্ৰশ্নটো তোমালোকৰ কানাই চাতুৰী পাঠৰ পৰা উদ্ধৃত কৰা হৈছে এই প্ৰশ্নটো তোমালোকে চাবা এইটো এটা মোস্ট ইম্পৰ্টেন্ট কুৱেশ্যন তাৰ পিছত 27 নম্বৰ প্ৰশ্ন নিৰ্দেশনানুসাৰে উত্তৰ দিয়া শুদ্ধকৈ লিখা মই যোৱাকালি বৰপেটালৈ গৈছিলো ইয়াৰ উত্তৰটো কি হ'ব তোমালোকে লিখিবা তাৰ পিছত উপসৰ্গ ব্যৱহাৰ কৰি বাক্য এটা লিখা তোমালোকক উপসৰ্গ আহিব নতুবা অনুসৰ্গ আহিব উপসৰ্গ কি অনুসৰ্গ কি তোমালোকে এইকেইটা চাই থবা চালে তোমালোকে পাৰিবা তাৰ পিছত আধুনিক ৰূপ লিখা আখি কি হ'ব আহি পুহাইল কি হ'ব পুৱাল এইকেইটা লিখিবা তাৰ পিছত সমাৰ্থক শব্দ লিখা হাত মানে কি হ'ব কৰ হস্ত মনত থাকিবনে যিকোনো এটা লিখিলে হ'ব হাত হলে কি হ'ব কৰ নহলে হস্ত থিত মানে কি হৈছে স্থিৰ এইটো লিখিব পাৰা তাৰ পিছত একেবাৰে শেষৰ যিটো প্ৰশ্ন হেত তোমালোকৰ ছন্দৰ বিষয়ে থাকিব ঝুমুৰি ছবি পদ ইয়াৰ যিকোনো এটা বিষয় লিখিব লাগে এই ছন্দৰ এইখিনি তোমালোকে চাই থবা মোৰ যি প্লেলিষ্ট আছে সেই প্লেলিষ্ট সেকশনতো তোমালোকক ছন্দৰ বিষয়ে ধুনীয়াকৈ বুজাই থৈ দিয়া আছে কোনোবাই যদি এতিয়াও ছন্দ বুজি পোৱা নাই তাত গৈ চাই ল'ব পাৰা যিহেতু তোমালোকৰ ইয়াৰ পৰা গোটাগুটিকৈ 4 মাৰ্কছৰ কুৱেশ্যন আহিব তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইখিনি আছিল তোমালোকৰ HSLC পৰীক্ষাৰ বাবে মই প্ৰস্তুত কৰা এখন মক পেপাৰ যিখন পেপাৰ তোমালোকে যদি ভালদৰে চাই যোৱা তোমালোকে ইয়াৰ পৰা বহুখিনি উপকৃত হবা বুলি মই আশা কৰিছো গতিকে তোমালোকে এই গুটেইখিনি আজি হেতু আৰু মাজত বেছি দিন নাই তোমালোকৰ এদিন বা দুদিন আছে এইকেইদিন তোমালোকে এই গুটেই পেপাৰখন চাই যোৱা তো পৰীক্ষালৈ তোমালোক সকলোলৈ মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল ধন্যবাদ